Hello viewers, welcome back to my YouTube channel. Namaskar, সকলকে মই YouTube channel লৈ পুনৰবাৰ স্বাগতম জনালো। আশা কৰো সকলোৱে ভালে কৰি আছে। মই আকৌ আজি এটা নতুন ভিডিঅ লৈ আহিছো আপোনালোকৰ কাৰণে। আশা কৰো ভিডিঅটো চাই আপোনালোকে খুবেই ভাল পাব। আজি মই ঘৰতে আছো, ডিউটি লৈ নগলো আৰু বহুত মানে ভাগৰ লাগিছে, গাটো বেয়া লাগিছে। এইকেইদিন ডিউটি, বিয়াত মাতা আৰু বিয়াৰ কামবোৰ, বিয়াটো পালেহিয়ে, সকলোখিনি কৰোঁতে কৰোঁতে মানে অকলে অকলে পূৰা ভাগৰ লাগিছে, গাত চাপ বেয়া হৈ গৈছে। আজি অকণ ৰেষ্ট কৰোঁ বুলি ভাবিলোঁ। মা গ'ল বিয়াত মাতিবলৈ, ভণ্টি গ'ল তাই কম্পিউটাৰ ক্লাছত, আৰু মই ঘৰত ৰেষ্ট কৰোঁ বুলি আহোঁতে বিয়াৰ সকলো আলহী মানুহ এনেকৈ আহোঁতে আহোঁতে ৰেষ্ট কৰিব পৰা নাই। ভাবিছোঁ ঘৰতে আজি এটা ভিডিঅ' বনাওঁ, ব্লগ কৰোঁ, তাকে চাওঁ আজি কি কি কৰি থাকোঁ দিনটো ঘৰত, আপোনালোকক দেখুৱাওঁ বুলি। বিয়াৰ খবৰ ল'বলৈ অহা মানুহ গ'ল আৰু মই এতিয়া কি কৰোঁ, মই ভাবিছোঁ ৰবাব টেঙাকে খাওঁ। জেঠাইক কৈছোঁ ৰবাব টেঙা খাওঁ বুলি, জেঠাই এতিয়া কাটিব, আপোনালোকক দেখুৱাম ৰবাব টেঙা কেনেকৈ কাটে। জেঠাই দেখুৱাম, মইতো নোৱাৰোঁ বাৰু কেনেকৈ কাটে, মোৰ শিকা হ'ব। ভণ্টিও আহি পেলাই ক্লাছৰ পৰা, আৰু হেনাক মাতি ল'লোঁ মই, মোৰ গাটো বেয়া লাগি আছে কাৰণে। হেনাই কাপোৰ চিলাই আছে আৰু জেঠাই কি কৰিছে ঘৰে নাহে। এয়া হেনা, হেনাই এয়া মেচিন চিলাই আছে, বৰটো নাহে এইটো ছাইডৰ পৰা, খাব লাগিব। মা এতিয়ালৈকে আহিয়ে পোৱা নাই বিয়াত মাতিবলৈ, গৈ পেলাই ইমান সময় হৈ গ'ল। আৰু ভাইটিহঁতো গৈছে বিয়াত মাতিবলৈ কাৰণে, মোৰ গাটো বেয়া কাৰণে মই মানুহ চাম, সেইকাৰণে মই নগ'লোঁ। মাহঁতক এটা ছাইডে পঠিয়াইছোঁ, ভাইটিহঁতক এটা ছাইডে পঠিয়াইছোঁ, আৰু আপোনালোকক মই বিয়াৰ চিঠিখন দেখুৱাম। বিয়াৰ চিঠিখনো কেনেকুৱা বনাইছোঁ, নিশ্চয় বিয়াৰ চিঠি দেখোন। পিছেদিও এনেকৈ খুলিব লাগিব, কিন্তু এইখন হৈছে বিয়াৰ চিঠি। তাই বাহিৰতে এয়া বাকলি চাকলি গুচাই আনিলে আৰু এয়া কাটিবলৈ লৈছে। মই ভাবিছোঁ বাকলিটো কেনেকৈ গুচাই ভিডিঅ'টো কৰিম, আগতে কৰি আহিলে বাহিৰতে। হ'ব দে, কাট হৈ গ'ল, অঁ এনেকৈ গুচাই দিলে হৈ গ'ল বোলে। মই আজিলৈকে কাটি পোৱা নাই বাৰু, বাকলি গুচাব নাজান পাই ইমান ডাঙৰ ৰবাব টেঙা। বহুত দিনৰ মূৰত খাম ৰবাব টেঙা দেই। টুপিৰ ফোন অ পদুনা লাগিব, কলপাত, কলপাত এখন খাম, কলপাতত খাম ভাল লাগিব, কলপাতত খালে ন গাটোতে ইমান বেয়া লাগিছে মোৰ। জেঠাই বাৰটা গাঁঠিব বুলি ৰখি আছো, জেঠাই ফোন আহি গ'ল, জেঠাই জেঠাই এজনীৰ লগত কথা পাতি আছে। অঁ জেঠাই ভনীয়ে ঘৰত জেঠাই কথা পাতি আছে। মোবাইল থৈ দিব পাৰি, দেখুৱাবই লাগিব, কাজু কৈ থৈ দিছে আগতে দেখুৱাব দিছে। টোপনি টোপনি লাগি গৈছে আৰু মোৰ, খুজ এক দিজা টেঙাখন খাই পেলাই, গাটো বেয়া লাগি আছে। আমাৰ টেঙাডাল এনেইহে লাগা ওলাই বাৰু, মঠা টেঙা, মঠা টেঙা। আমাৰ ঘৰতে এটা ৰবাব টেঙা গছ আছে কিন্তু নালাগে। আৰু কালি মই ডিউটিলৈ যাওঁতে আকাশে তাৰ লগৰটো ঘৰৰ পৰা ৰবাব টেঙা দি পঠাইছিল, তাকে এতিয়া খাওঁ আৰু, আকাশৰ যাওঁতে খাওঁ আৰু। সৰুৰ পৰাই অভ্যাস, জেঠাই এনেকৈ ৰুৱাই থাকে আৰু অকণ লৈ পেলাই মই খাওঁ মানে। মানে মিঠা খাবলৈ বহুত ধুনীয়া খাবলৈ মিঠা। দুহেজাৰ কিমান চন, চনটো চা দুহেজাৰ বাইছ,
এ পছাই দিম আকৌ গুটি জিকা একেবাৰে বুঢ়ি আলৰ বুঢ়ি হৈ যাব মই খাব নোৱাৰিলো দিন দুইটাই খাব জিবা একেবাৰে হেৰি বুঢ়ি হৈ যাব আইতাৰ নিচিনা এনেকৈ খোৱাৰ গাউন কৰি পেলালে আৰু মই মানে শকত হৈ গলো যে এয়া পিন্ধিলেও নহয় মানে আৰু হেনাই এটা এয়া লটকন বনাই আছে এয়া মুখখন ওলাই নাজোকা মুখখন দেখাব নোখোজে হেনাৰ কাৰণে এফাল এক্সট্ৰাকৈ থৈ দিব লাগিব বোলে নহেনা বহুত ৰস আছে ৰবাক টেঙাটো কলপাত কাটি আন কলপাতত খাম কলপাত কাটি আনিলে কলপাতত খাম আৰু জেঠাই জলকীয়া কাটি আছে খামেই খাম আজি গা বেয়া যদিও খাম তিনিটা বেছি জলকীয়া জ্বলা খাব নোৱাৰো নহয় ৰবাক টেঙা এতিয়া ইয়াতে খাম কলপাতত হেনা খাহি এয়া মোৰ কলপাতৰ ৰবাক টেঙা দিলে জেঠাই এতিয়া খাম কলপাতৰ ৰবাক টেঙা লৈ ল'লোঁ এতিয়া আমি গোটেইকেইজনীয়ে মিলি খাম তলতে বহি লৈছোঁ আৰু অঁ হেনা খাওঁ এয়া চবৰে কলপাতে কলপাতে কৈছে জেঠাই খাব এয়া জেঠাই জেঠাই চৰিয়াতে খাইছে যেতিয়া ঘৰত এডাল গছ আছিলে যে আমাৰ ৰবাক টেঙা ইমান ধুনীয়া আছিলে খাবলৈ তেতিয়াই যে একদম মনোবক খোৱা আৰু আজি খাইছোঁ তেনেকৈ পেলাই ডাঙৰ হোৱাৰ পৰা ধৰি মানে ৰবাক টেঙা আমি খোৱাই নাছিলোঁ তেনেকৈ কেতিয়াবা অকস্মাতে খাইছিলোঁ নেকি ন প্ৰসাদৰ লগত খাইছিলোঁ প্ৰায় অকণ অকণ কৰি আৰু তেনেকৈ পেলাই আজি যেনেকৈ খাইছোঁ কাটি পেলাই ঘৰতে কলপাতত তেনেকৈ সৰুতে যে খোৱা এতিয়া ডাঙৰতহে খাইছোঁ আৰু ভাল লাগিছে খাই বহুত মিঠা হয় পুৰা চাফা কৰি পেলালে পুৰা খাই পেলাই ৰাক্ষে খাই এই ভণ্টিও চাফা কৰিলে আকৌ হেনাৰ মাৰ আছে মোৰখিনি আমাৰ জ্বলা খাবই পৰা নাই মই জ্বলা ইমান খাবই নোৱাৰোঁ জ্বলা চাৰিটা দিছোঁ আৰু জেঠাই ইয়াক গোটেইখিনি পচাই দিব বোলে খচৰ কাৰণে থৈ দিছে আৰু আমাৰ ঘৰত যিডাল ৰবাক টেঙা আছে সেইডালো আপোনালোকক দেখুৱাম নালাগে মতা ৰবাক টেঙাডাল আমাৰ গৰুজনীয়ে খাব কলপাত চলপাতখিনি আৰু হেনাই তালে খাবলৈ আহাই নাই মই বাহিৰলৈ যাওঁ দেখুৱাই আনো এতিয়া বাহিৰলৈ আহিলোঁ আৰু সেইডাল আম গছডালৰ লগতে ৰবাক টেঙা গছডাল আছে নহওক দেখুৱাইছোঁ বেক্টেৰাক এইডাল নেমু গছে নেমু গছডালৰ লগতে আম গছডাল আৰু ৰবাক টেঙা গছডাল আছে মতা ৰবাক টেঙা গছ নালাগিছে দুডাল গছ একেলগে আছে দেখিছেনে আম গছডাল আৰু ৰবাক টেঙা গছডাল এইডাল আম গছ আম এটা দুটা লাগে বাৰু কিন্তু ৰবাক টেঙা গছডাল অকণমানো নালাগে ইয়াৰ ৰবাক টেঙাৰ পাত গুচি এইটোলা আম গছ যাওঁ তই থাক বা মই ৰাস্তাত যাওঁ তই থাক মই যাওঁ দেই তুমি মই যাওঁ মই গেট খোলো আহিবি তুমি বাই বাই এতিয়া মাছ ল'ম ঐ মাছ জীৱা মাছ ল'বি জীৱা মাছ ল'বি চোন ক'ত যা থৈ ৰচোন কেইটা মাছ উঠাই আধা কেজি সেইটো চাই লওঁ এক কেজি লোৱাতকৈ আজি আহিছে নেকি আপুনি অঁ দুজন বোলে ক'ত যায় ৰৌ মাছ এই তুমি কিনা ৰখি আছে আমাৰ তুমি পাই গ'ল গৈ ক'ব নোৱাৰা হৈ গৈছে মাক দেখি পেলাই মাক মাছ দেখি নহয় তই আহিছ যে মাক অহা দেখি একেবাৰে পুৰা ক'ব নোৱাৰা হৈ আছে নেগুৰ চেগুৰ জোকাৰি ক'ত গ'ল তুমি
أخي توقع كذي لولا بستكنا غوراي دلها خرجا ها نا خرجا بلا بدي هون ده بدي هون ده هم خلنا ده خواي نفوليه سيا بور بوك كم جاب لقى ما دنيا ليش هذا الفول كنينا؟ ما إذا ثايا ما بس بقول لك أنا يا أزوج هوس. أرو أما رايك كتو ما صار صار تبوه هي اسم ماس خام خام ولينا. ثنو بار أستار سيلة. أنا مورغان ساو ساو أنا سويت ساو ساو كنت بتوه خام. أو كيسات خام ساو ساو. ديتوغي سيكيالي فلوريا توكري عشان تتحاي خالي موهاش براسي تتحاي خالي موهاش براسي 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 موهاش إمان ديري هقول بقية وري تلقى هي بوانعي. ما عندي استاذ ساو. رونا ساو لغات. هم كي خايف سيا. مايا ماس بلا خلو دي نمك لقاي بلا كوريه سيا فاي كوري بيتيا. هي تيل غرام كوريه سيا تيل غرام. أما تيل جا. ماسا بديا ماس بديا في تلاك. بديو كتير يا هي. ভন্তিয়ে তাই নিজৰ কাপোৰ নিজে দহি বতি আছে ধুনীয়াকৈ মণি লগাই পেলাই আৰু গাটো বহুত বেয়া লাগি গৈছেগৈ সেইকাৰণে মই ভিডিঅ'টো মোৰ ইমানতে সমাপ্ত কৰিম আৰু আগলৈ ভিডিঅ'টো নবনাওঁ আৰু যদি ভাল লাগিল নে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব আৰু লগতে যেনে নতুনকৈ আছে সকলোৱে ছাবস্ক্রাইব কৰি দিব থেংক ইউ